Good evening. আজি মানে ব্লগটো বহুত দেৰি কৰি মানে আৰম্ভ কৰিলোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আজি দিনটো মই পঠালে হৈছিল তাৰ ভিডিঅ' দুটামান ক্লিক কৰি ৰাখি থৈছোঁ চাব আৰু ব্লগ ব্লগটো আজি ইয়াৰ পৰা আৰম্ভ কৰোঁ আজি মানে এতিয়াৰ পৰা কি কি কৰোঁ তাকে দেখাবলৈ চেষ্টা কৰিম এমনে হয় যে খুলি বাদ দৰ্শক গুচি গল গে লাষ্টত গৈ পিনে এইপিনে দৰ্শক এইবিলাক মানুহ বহুতৰ পথাৰত আমি হৈ তুলিবলৈ আহিছিলোঁ মোমোনক লৈ আহিছিলোঁ অকমান আমাৰ কাৰণে এতিয়া ভাওনাই উলিয়ালে এতিয়া যাওঁ আমি হৈ তুলিবলৈ যাওঁ কৰিব লগা আছিলে বজাৰ অলপ কৰি ল'লোঁ ইয়াত কাপোৰ এযোৰ ল'লোঁ আৰু এতিয়া আহি আমি লক্ষ্মী থোমালোহি ভাবিছোঁ ইয়াতে কিবা এটা খাই যাওঁ বুলি খাবলৈ আহিছিলোঁ ধুন্দিৰ লগত আৰু আহি পেলাই স্কুল ওলালেহি এতিয়া আমি পৰঠা খাব লৈছোঁ নামনো কোন আহিলে তাৰপৰা আহি পালোহি আৰু ধুন্দিয়ে মোক কাপোৰ এযোৰ গিফ্ট দিলে বুলি ভাবিছে নেকি মিছা কথা গাহৰি এযোৰ গিফ্ট দিয়া নাই এযোৰ সি আনিছেহে গিফ্ট দিবৰ কাৰণে কেনেকুৱা লাগিছে জনাব কাপোৰযোৰ বহুত বহুত ভাল লাগিছে নুনি কটনৰ বুলি কৈছে বহুত কোমল হয় কাপোৰটো পিন্ধি আৰাম পাব যে পিন্ধে ৰেডি হৈ ল'লোঁ কোৱা ক'ত যাম ক'ত যাব কৈ দিয়া মামাহঁতৰ ঘৰত যাম ডাঙৰ মাহঁতৰ ঘৰলৈ যাওঁ আৰু মানে সোণটো আৰু পলিহঁত যাবগৈ মাইনাও যাবগৈ সেইটো কাৰণে মাতিছে আজি আমি এতিয়া তালৈ যাওঁ আৰু আজি আকৌ বিয়া ভণ্টি এইবিলাক কামত লাগি আছে আজি বিয়া এইবিলাক দৰা ভাই অকল কামতে লাগি আহিছে এনি টাইম ব্যস্ত এইবিলাক লগ লাগি পূৰা কামত ব্যস্ত হৈ আছে সেইফালে মামী বা আজি মানে আমাৰ নকৈনে আমাক কিবা ৰান্ধি খুৱাব চিকেন খোৱা চিকেন আৰু এইফালে পুৰা গপ চপ চলি আছে তুলিবা মাতে একদম ঘৰ অজন যেনে গৈছে অ' অতীত নি অতীতৰ কথা ওলাই আছে মোৰ সেইটো কাৰণে গোটেই একেবাৰে ৰঙোৱা জেগা পৰি আছে একেবাৰে উ চফা এইফালে চৌকা পাতিলে একো নাই বহক বহক আমাৰ এইফালে নিয়ম আছে মানে যেতিয়া কইনাই প্ৰথম ভাত ৰান্ধে মানে সেই এনেকৈ অলপ চুই দিব লাগে এতিয়া এয়া মানে অকণমান চুই দিছে আৰু তেল মাৰি দিছে চবেই চুব লাগে ভাতৰ এইপিনে ভাত পাতিছে ভাতখিনিও এটা লৰাই দিব লাগিব প্ৰতিখন চব্জিয়ে মানে মানে কইনাগৰাকীয়ে গোটেইখিনি কৰিব নালাগে তথাপি মানে চুই মেলি দিব লাগে আৰু এইটো আমাৰ এইটো ছাইডে নিয়ম এতিয়া কইনাই এতিয়া চুই দিছে পলিয়ে পলিক হেল্প কৰি দিছে ইগৰাকী পলিয়ে সিগৰাকী পলিক অলপ হেল্প কৰি দিছে মানে এনেই দৰাই কি ৰান্ধিব আজি এইফালে পলিৰ কথা শুনিছে হে হে কেঁচা খৰিয়ে মানে কেনেকৈ জুই ধৰা তাক চাইছে অঁ বিয়া ঘৰত বিয়া ওলাই আছে বিয়া শেষেই হোৱা নাই আজি আকৌ বিয়া ইয়াত বস্তু শেষ নোহোৱালৈকে খাই থাকিম নে কি কয় আয়ো বেয়া হ'লেও ভাল হ'বলৈ হৈছে অঁ সেইবুলি ক'ব লাগিব আচ্ছা ভালেই হ'ব ভালেই হ'ব বজাম দাদা ভালকে কোৱা
দমত কোৱা আৰু আমাৰ নিয়ম অনুসৰি এই বেৰিখন দেখিছেনে এতিয়া এৰাই দিছে দৰাই কিন্তু খুঁটাটো উঘালিব লাগিব এতিয়া আৰু এতিয়া দৰাই বেৰি খুঁটি উঘালিছে একো নাই এতিয়া বিয়া গ'ল আৰু কিন্তু বেৰিখন মানে খোলোঁতে মানে দৰাই খুলিব লগা হৈছে মানে খুলিব লাগে প্ৰথম খুঁটাটো যোনটো পুতিছিলে প্ৰথম সেইটো দৰাই খুলিব মজা আমাৰ দৰা বহুত বল আছে এই বঢ়িয়া হৈ গ'ল বিয়াৰ মানে ব্লগ চাই আছে চবেই মানে লেপটপত লগাই দিছে মানে বিয়াৰ ব্লগ চাই আছে শুনাম এতিয়া আমাৰ খাব হ'ব হৈ গ'ল বিলাই আছে অতিথি পিছতহে মই গম পাইছোঁ আৰু দেখিছোঁ এইকেইটা মাজত এইকেইটা কলহো আছে আকৌ কলহ ভাঙিবলৈ আছেই আমাৰ বগীয়ে নাই মামীয়ে মানে মাছে আছে মামী আজি মানে বিয়া আজি শেষ কৰিছে আৰু লাষ্টৰ দিন বিয়া বিয়া বুলি কিমানো গৈ আছে খানা এনেকৈ চব দেখুৱাই থকা আছে আজি মানে একদম বিয়া ফিনিছ কৰিব আৰু মানে কামবিলাক তেওঁলোকে কাইলৈ যাবগৈ নৰ্দাৰ ল'ৰা ছোৱালী ভাগে ভাগে নিজৰ কৰ্মস্থলীলৈ সেইবাবে এয়া আমাৰ কইনাই খাবলৈ কৈছে চবেই খাব পাৰিব আৰু আহি দিব আমাৰ ধুনীয়া এনাইজনীয়ে ইয়াতে বহি খাই আছে খোৱা খাম খাম আপুনি খাওক আমাৰ মমুনে নিজে নিজে খাই আছে দেউতাকৰ লগত নাই তাত বহি আছে গোটেই মই ভাত খালোঁ নহয় বুলি কোৱা আকৌ মানুহ চব উঠি গ'ল কিন্তু এজন মহাপুৰুষে উঠিব পৰা নাই আমাৰ লগতহে উঠিব বোলে আৰু এতিয়া আমি ভাতকেইটা খাই লওঁ এতিয়া আমি খাই বৈ যাব ওলালো 10:30 বাজিলে ভণ্টি বাই বাই গৈ থাকো আমি আহি ঘৰ পালোহি তাত আজি সুধি ফাটেকে ভাত সাজ খালো আৰু এতিয়া মোনো ফ্ৰেছ হৈ আহিলে আৰু আজিলৈ শুভৰাত্ৰি আৰু আমাৰ ভিডিঅ'বিলাক যদি চাই ভাল পায় তেনেহ'লে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাহিব যিসকলে মোৰ চেনেলটো তেওঁলোকে ছাবস্ক্ৰাইব কৰে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ শুভৰাত্ৰি বাই বাই